নমস্কাৰ, নিউজ নৰ বাতৰি স্বাগতম জনাই ষ্টুডিঅ'ত মই উৎপল দাস। চাওঁ আহক কি আছে আজি আমাৰ সংবাদত। দক্ষিণ যোৰহাটত নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিলৰ দাবীত ৰূপায়ণ কৰিলে অৱস্থান ধৰ্মঘট কাৰ্যসূচী। নিউজ নৰ এক ৰিপৰ্ট। অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ, দক্ষিণ যোৰহাট আঞ্চলিক সমিতিৰ উদ্যোগত আৰু বৃহত্তৰ দক্ষিণ যোৰহাটবাসী ৰাইজৰ সহযোগত নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিলৰ দাবীত 7 ফেব্ৰুৱাৰী বৃহস্পতিবাৰে ৰূপায়ণ কৰিলে অৱস্থান ধৰ্মঘট কাৰ্যসূচী। যোৰহাটৰ লিচুবাৰী তিনিআলিত ৰূপায়ণ কৰা উক্ত অৱস্থান ধৰ্মঘট কাৰ্যসূচীত দল সংগঠনৰ নিৰ্বিশেষে অংশগ্ৰহণ কৰিলে স্থানীয় ৰাইজেও। ধৰ্মঘট স্থলীৰ পৰা বৰ্তমান শাসনাধিষ্ঠ চৰকাৰে তথা মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক ৰাইজৰ পক্ষত সিদ্ধান্ত গ্ৰহণ কৰিবলৈ আহ্বান জনায়। জাতি মাটি ভেটিৰ কথা কৈ শাসনৰ গাদীত বহা বিজেপি নেতৃত্বাধীন চৰকাৰখনে নাগৰিকত্ব সংশোধনী আইনৰ জৰিয়তে যি অবৈধ হিন্দু শৰণাৰ্থীক অসমত সংস্থাপন দিয়া এক ষড়যন্ত্ৰ কৰিছে, এই ক্ষেত্ৰত সমগ্ৰ অসমবাসীৰ লগতে আজি আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ, দক্ষিণ যোৰহাট আঞ্চলিক সমিতি আৰু দক্ষিণ যোৰহাট অঞ্চলবাসী ৰাইজে অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰি তাৰ তীব্ৰ বিৰোধিতা কৰিছোঁ। আৰু আমি বিজেপি নেতৃত্বাধীন ৰাজ্য চৰকাৰখনৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক আমি জনাব বিচাৰিছোঁ যে তেখেতে অসমৰ জনগণৰ স্বাৰ্থত মাত মাতক, অসমৰ ৰাইজৰ স্বাৰ্থত বলিষ্ঠ পদক্ষেপ গ্ৰহণ কৰক, অসমৰ জনগণৰ লগত খোজত খোজ মিলাই আগবাঢ়িবলৈ চেষ্টা কৰক, অন্যথা অসমৰ ৰাইজে ইয়াৰ প্ৰতিশ্ৰুতি অনাগত লোকসভা নিৰ্বাচনক প্ৰেক্ষাপট দিব। আৰু আমি আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি সমগ্ৰ অসমবাসীক এটা কথাই জনাব বিচাৰিছোঁ, আমাৰ এই আন্দোলন, আমাৰ এই যুঁজ কোনো বেংগলী সম্প্ৰদায়, কোনো মুছলিম সম্প্ৰদায়, কোনো খ্ৰীষ্টান, কোনো বৌদ্ধিক সম্প্ৰদায়ৰ প্ৰতি নহয়। আমাৰ এই যুঁজ সদায় বিদেশীৰ ওপৰত, বিদেশী সদায় বিদেশীয়ে, সিহঁতৰ কোনো জাতি নাই। আৰু আমি সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক এটা কথা স্পষ্ট ভাষাৰে সকীয়াই দিব বিচাৰিছোঁ যে অসম চুক্তিৰ 5 নম্বৰ দফাটো তেখেতসকলে আখৰে আখৰে ৰূপায়ণ কৰক। 1971 চনৰ 24 মাৰ্চৰ পাছত অহা কোনো হিন্দু শৰণাৰ্থী বুজা অসমে গ্ৰহণ নকৰে, অন্যথা অসমৰ ৰাইজে অসমৰ স্বাৰ্থত ইয়াতকৈও জংগী আন্দোলন হাতত ল'বলৈ কুণ্ঠাবোধ নকৰিব। ধন্যবাদ। শ্ৰীমন্ত মাধৱ বৰুৱাৰ ৰিপৰ্ট, নিউজ নাও 24/7 যোৰহাট। মা চন্দিকা চিল্ক হাউচ এণ্ড নলিনী চিল্ক হাউচ, পাট মুগা আৰু কপাহী কাপোৰৰ লগতে অসমীয়া গহনাৰ এক নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান। আমাৰ ইয়াত পাটৰ মেখেলা চাদৰ, মুগাৰ মেখেলা চাদৰ, কপাহী মেখেলা চাদৰ, পাটৰ শাৰী, মুগা শাৰী, গামোচা, ৰিহা, পাটৰ চাৰ্ট আদি উচিত মূল্যত পোৱা যায়। আমাৰ ঠিকনা AT ৰোড, নিৰ্মল মাৰ্কেট, যোৰহাট, নিয়েৰ নিউ মেডিকেল ষ্ট'ৰ, অপজিট অল্ড চিভিল হস্পিটেল। মোবাইল নম্বৰ 8723960065 অথবা 9706988552, ফোন নম্বৰ 03762001633। উল্লেখযোগ্য যে আমি বিয়াৰ সাজ পোছাক অৰ্ডাৰ মতে যোগান ধৰোঁ। আগবাঢ়িছো পৰৱৰ্তী বাতৰিলৈ। গাঁৱত শান্তি শৃংখলা অটুট ৰাখিবৰ বাবে আগবাঢ়ি আহিল মহিলা। যোৰহাটৰ কমলাবৰীয়া গাঁৱৰ মহিলাসকলে গঠন কৰিলে গাঁওৰক্ষী বাহিনী। নিউজ নাওৰ এক প্ৰতিবেদন। উত্তৰ পশ্চিম যোৰহাটৰ কমলাবৰীয়া গাঁৱৰ মহিলাসকলে গ্ৰহণ কৰিলে এক বিশেষ পদক্ষেপ। গাঁওখনত যাতে শান্তি শৃংখলা অটুট থাকে, কোনো ধৰণৰ অসামাজিক কাৰ্যকলাপ সংঘটিত নহয়, তাৰ প্ৰতি লক্ষ্য ৰাখি গঠন কৰিলে গাঁওৰক্ষী বাহিনী। 6 ফেব্ৰুৱাৰী বুধবাৰে জ্যোতিষ্মান মহিলা সমিতিৰ প্ৰেক্ষাগৃহত মহিলাসকলে একত্ৰিত হৈ এখনি ৰাজহুৱা সভা অনুষ্ঠিত কৰে। উক্ত সভাত যোৰহাট সদৰ আৰক্ষী থানাৰ গাঁওৰক্ষী বাহিনীৰ চক্ৰ সংগঠক মনোজ দুৱৰা, বিশিষ্ট সমাজকৰ্মী অজিত বৰা, দীননাথ হাজৰিকা, অনন্ত হাজৰিকা উপস্থিত থাকে। দীপালী হাজৰিকাই আগধৰা সভাখনত
সভাপতিত্ব আসন শুৱনি কৰে সোমেশ্বৰ তামুলীয়ে। উক্ত সভাতে এঘাৰজনীয়া কমিটিৰ এক শক্তিশালী পূৰ্ণাংগ গাঁওৰক্ষী বাহিনীৰ জৰিয়তে অনাগত দিনত গাঁও তথা সমাজৰ হকে কাম কৰি যোৱাৰ সংকল্পবদ্ধ হয়। আজি কমলাবৰীয়া গাঁওৰক্ষী বাহিনী আমি মহিলাসকলে গঠন কৰিবলৈ আজি আমি গঠন কৰিলোঁ। এই গাঁওৰক্ষী বাহিনীৰ জৰিয়তে আমাৰ যিবিলাক সামাজিক বিশৃংখলতা সেইখিনি আমি শৃংখলিতভাৱে বজাই ৰাখিবৰ বাবে আজি আমি মহিলাসকল সংকল্পবদ্ধ হৈ আজি আমি এই গাঁওৰক্ষী বাহিনীখন গঠন কৰিছোঁ। সকলো ৰাইজৰ পূৰ্ণ সহায় সহযোগিতা আমাক দিছে আৰু আমাৰ যোৰহাট থানাৰ পৰাও গ্ৰাম্য আমাৰ যিজন সংগঠক আছে মনোজ দুৱৰা ডাঙৰীয়া তেখেতেও আহি আমাক আজি ইয়াত সভাত বহুতখিনি উপদেশ দিছে আৰু সমাজকৰ্মী অজিত বৰাদেৱে তেখেতেও আহি আজি এই গাঁওৰক্ষী বাহিনীৰ যিখিনি উপকাৰিতা তাৰ বিষয়ে আমাক অৱগত কৰিছে আৰু সভানেত্ৰী সম্পাদিকা কোষাধ্যক্ষ নায়িকাকে লৈ আজি আমাৰ এখন এঘাৰজনীয়া কমিটি গঠন কৰা হৈছে আৰু এই কমিটিৰ জৰিয়তে আমি আগন্তুক কমলাবৰীয়া গাঁৱত শান্তি শৃংখলা অটুট ৰখাৰ স্বাৰ্থত কাম কৰি যাম বুলি আজি দৃঢ় প্ৰতিজ্ঞ হৈছোঁ আৰু এই কমিটি আজি গঠন কৰিছোঁ আৰু ভৱিষ্যতে সকলো সামাজিক ভাৱে যিখিনি শৃংখলিত কাম আমি কৰি আগবাঢ়ি যাম, ইয়াত কোনো যাতে বিশৃংখলতাৰ সৃষ্টি নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি আজি আমি এই কমিটি গঠন কৰি আমি সংকল্পবদ্ধ হৈছোঁ। কমলাবৰীয়া গাঁৱত এখন মহিলা গাঁওৰক্ষী বাহিনী গঠন কৰিছে, মহিলাসকলক সবলীকৰণ কৰাৰ কাৰণে এইটো যত্ন কৰা হৈছে, গাঁৱত অসামাজিক কাম কাজবিলাক প্ৰতিৰোধ কৰা, শান্তি শৃংখলা ৰক্ষা কৰা আৰু সহনশীলতা আৰু বুজাপৰাৰ মাজেদি সমাজখন পৰিচালনা কৰাৰ ক্ষেত্ৰত আমাৰ যোৰহাট থানাৰ চক্ৰ সংগঠক মনোজ দুৱৰা ডাঙৰীয়াও ইয়াত উপস্থিত আছে আৰু যথেষ্ট সংখ্যক মহিলাই সহযোগিতা আগবঢ়াইছে আৰু এখন সভানেত্ৰী সম্পাদিকা নায়িকা এনেধৰণে লৈ এখন শক্তিশালী মহিলা গাঁওৰক্ষী বাহিনী ইয়াত গঠন কৰা হৈছে। আমি সেইখিনি বিষয়েও বিভিন্ন ধৰণৰ দিহা পৰামৰ্শ আমি দিছোঁ আৰু আগলৈও আমি এই ক্ষেত্ৰত যিকোনো সময়ত আমি সহায় সহযোগ আগবঢ়াম। শ্রীমন্ত মাধব বৰুৱাৰ রিপোর্ট, নিউজ আউট 24x7 যোৰহাট। এতিয়া সময় নিজৰ প্ৰতিভা জগতক দেখুৱাৰ, এতিয়া সময় নিজৰ প্ৰতিভাৰে জগত জিনাৰ। মই আহি আছো সংগীতৰ প্ৰতিভা বিচাৰি, যুগলবন্দী দ্য সিঙিং রিয়েলিটি শ্ব। এতিয়া সময় সাজু হোৱা, যুগলবন্দী এক সংগীত যুদ্ধ অডিশনলৈ আহক 17 ফেব্ৰুৱাৰী ডিব্ৰুগড় সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱা ভৱন চকীডিঙি, 19 ফেব্ৰুৱাৰী যোৰহাট যোৰহাট প্ৰেছ ক্লাব, 24 ফেব্ৰুৱাৰী ঈশান বাংলা অফিচ গীতা সাহিত্য টাৱাৰ শিলচৰ, 1 আৰু 2 মাৰ্চ জ্যোতি চিত্ৰবন গুৱাহাটী, বয়সৰ সীমা 8 বছৰৰ ঊৰ্ধ। পৰৱৰ্তী বাতৰি, বৰ্ষীয়ান কংগ্ৰেছ দিলীপ বৰুৱা দুবছৰে সজ্জাগত, খবৰ ল'বলৈ আহৰি নাই কাৰোৱে, দুখত ভাগি পৰিছে বৰুৱা। প্ৰবীণ কংগ্ৰেছী দিলীপ বৰুৱা 2017 চনৰ 20 এপ্ৰিলৰ পৰা বৰ্তমানলৈকে সজ্জাগত হৈ আছে। 2017 চনৰ পৰাই যোৰহাট ডিব্ৰুগড় আদিত চিকিৎসা কৰাৰ পিছতো আৰোগ্য লাভ কৰা নাই। বৰ্তমান এগৰাকী কন্যা, পত্নী আৰু ৰোগীয় মাতৃৰ সৈতে নিশয়ভাৱে সজ্জাগত হৈ আছে বৰুৱা। এই ক্ষেত্ৰত একো আক্ষেপ নাই তেখেতৰ, আক্ষেপ মাথো এটাই, গোটেই জীৱনটো কংগ্ৰেছতে থাকিল সাধাৰণ কৰ্মী হৈ, কিন্তু জীৱনৰ বিয়লি বেলাত আজি দুবছৰো সজ্জাগত হৈ থকা অৱস্থাটো প্ৰাক্তন বিধায়িকা, ব্লক কংগ্ৰেছৰ সভাপতি, জিলা কংগ্ৰেছৰ মিশৰ বৰুৱা, আনকি আঞ্চলিক পঞ্চায়তৰ সভানেত্ৰীয়েও এই দুখৰ সময়ত তেখেতৰ ঘৰত ভৰি দি খবৰ এটা নকৰাত ভীষণ দুখ প্ৰকাশ কৰিছে। জীৱনটোত দলৰ বাবে আগবাঢ়ি যোৱা লোকজনে কিন্তু দলৰ পৰা একো নাপালে। তাৰ আগতেও আজি প্ৰায় 2016-15 মানৰ পৰা মোৰ মেলেৰিয়াৰ প্ৰব্লেমটো আছিলে, কিন্তু 2017
19 তাৰিখৰ দিনা 19 এপ্ৰিলৰ দিনা মই অলপ বেছি অনুভৱ কৰিছোঁ আৰু 2017 চনৰ 20 এপ্ৰিলৰ দিনা মই আপোনাৰ অগ্নিশমতালৈ গ'লোঁ। অগ্নিশমতালৈ মই ভৰ্তি হোৱাৰ চিন্তাতে গৈছোঁ, কিন্তু অগ্নিশমৰ বাহিৰলৈ যাম বুলি কোৱা বাহিৰলৈ যাব, গতিকে মোক এজি নাৰ্ছিং হোমত এডমিট কৰাই দিলে। তাৰপিছত এজিত লগে লগে মোক আই চি ইউত ভৰালে। 8 দিন মই আই চি ইউত থাকিলোঁ। তাৰপৰা আই চি ইউত অলপ আৰোগ্য লাভ কৰি কেবিনেটো কেইদিনমান ৰাখিলে। ৰাখি মই বোলে ইয়াত পৰি থকা আৰু মোৰ ঘৰত একেখিনি দৰৱকে খাই থকা এনে আনডেছে মই পইচা খাব ভৰিব লাগিব, গতিকে আপোনালোকে মোক ৰিলিজ দিয়ক। তেতিয়া ডক্টৰ অমিত শৰ্মাই ক'লে যে আপুনি ইয়াত অন্তত নাৰ্ছিং পাইছে। মই নাৰ্ছিং পাইছোঁ, আপোনালোকৰ নাৰ্ছিং মই বেয়া বুলি ক'বলৈ যোৱা নাই, কিন্তু কথা হৈছে কিন্তু মোৰ আৰ্থিকৰ কথা এটা আছে, গতিকে মই এতিয়া সম্পূৰ্ণ ছোৱালীৰ ওপৰত নিৰ্ভৰশীল। তেতিয়া মোৰ ছোৱালীজনী আছাম মেডিকেল কলেজৰ প্ৰজেক্টৰ আণ্ডাৰত কেলকাতাত কাম কৰি আছে, গতিকে তাই লগত যোগাযোগ অৱশ্যে হৈ থাকে, মানে গধূলি টেলিফোন হয়। আৰু ডাঙৰজনী ছোৱালীবোৰ ক্লাব বদলত পৰিছে, তাইতো লগত লগত লাগি আছে। মাজজনী ছোৱালী সোণাৰীত থাকে, তাই যথেষ্ট সা সহায় কৰি থাকে। তাৰপিছত ভণ্টি আছে, এই ভণ্টি 31 ডিচেম্বৰ দিনাখন ৰিটায়াৰ কৰিছে, তাইকে সেই মাটিডোখৰ দিছোঁ, সেই ঘৰটো তাই বনাই আছে। আমাৰ লগ ভাগ হ'ব অসুখীয়া মানুহ, তাইৰো অসুখীয়া, তাইৰো এটা কিডনী নাই, গতিকে লগ ভাগ সুখীয়া আমি আৰু বাকী দিনকেইটা পাৰ কৰিম, এনেকুৱা এটা চিন্তা কৰি পেলাই এজিত হেৰি কৰিলোঁ। তাই পইচা পাতি দি সহায় কৰিলে, তেনেকৈ এজিৰ পৰা ওলালোঁ। এজিৰ পৰা ওলাই আহি অলপ দিন ঘৰত থকাৰ পিছত মই মানে ইউৰিনাৰী প্ৰব্লেম এটা পালোঁ, মোৰ অণ্ডকোষটো ফুলি গ'ল। ফুলি যোৱাৰ পিছত ইয়াত আকৌ মই এজিলৈ গ'লোঁ। এজিত ক'লে যে এইটো গ্ৰেজুৱেলি ভাল হ'ব, কিন্তু সময় লাগিব। আপুনি কংগ্ৰেছৰ নেতা বুলি কৈছে, মই আপোনাৰ ওচৰত ক'বলৈ অকণমান লাজ পাইছোঁ, এইটো কথাৰ কাৰণে। আচলতে মই কাকো দোষণে দিওঁ, মানুহ পৃথিৱীখন বৰ জটিল হৈ গ'ল, কোনোবাই খবৰ কৰি পেলাই নাহিলে বুলি মই তেওঁ বদনাম গাইছোঁ বুলি হয়তো কাইলৈ আপোনালোকৰ অনুষ্ঠান চাই ক'ব, কিন্তু মই সেইটো ক'বলৈ যোৱা নাই। কিন্তু দুখ লাগে এটা কথাৰ কাৰণে যে এটলিষ্ট খবৰ এটা মানুহটো পৰি আছে। মই কংগ্ৰেছ মানে কোনো পাপত গজা কংগ্ৰেছেই নহয়, এহাল বলদ গৰুৰ কাণত এখন যুঁৱলি, 3 কোটীয়া ত্ৰিভুজ এটাৰ মাজত থকা সেই মই 1960 চনৰ আগৰ কথা কৈছোঁ। প্ৰশান্ত গায়নৰ ৰিপৰ্ট, নিউজ নট 24/7, যোৰহাট। সংগীতেই মোৰ জীৱন, সংগীতেই মোৰ সাধনা, সংগীততে বিচাৰি পাওঁ মই মোৰ প্ৰাণ। অসমৰ চুকে কোণে লুকাই আছে বহুতো প্ৰতিভা, সঁচা প্ৰতিভা, যি সংগীততে বিচাৰি পায় নিজৰ প্ৰাণ। মই আহি আছোঁ তেনে কিছু সঁচা প্ৰতিভা বিচাৰি। যুগলবন্দী দ্য ছিংগিং ৰিয়েলিটি শ্ব', এতিয়া সময় সাজু হ'ল। যুগলবন্দী এক সংগীত যুদ্ধ অডিশ্যনলৈ আহক। 17 ফেব্ৰুৱাৰী ডিব্ৰুগড় সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱা ভৱন চকীডিঙি, 19 ফেব্ৰুৱাৰী যোৰহাট যোৰহাট প্ৰেছ ক্লাব, 24 ফেব্ৰুৱাৰী ঈশান বাংলা অফিচ গীতা সত্য টাৱাৰ শিলচৰ, 1 আৰু 2 মাৰ্চ জ্যোতিচিত্ৰবন গুৱাহাটী। বয়সৰ সীমা 8 বছৰৰ ঊৰ্ধত, সবিশেষ জানিবলৈ যোগাযোগ কৰক।
আগবাঢ়িছো পৰৱৰ্তী বাতৰিলৈ। যোৰহাটৰ মালৱালীত বিশ্ব শান্তিৰ অৰ্থে অনুষ্ঠিত হৈছে চণ্ডীযজ্ঞ। নিউজ নাৱৰ এক ৰিপৰ্ট। উত্তৰ পশ্চিম যোৰহাটৰ ঢেকৰগড়া মালৱালী আঞ্চলিক পূজা মন্দিৰত দুদিনীয়া কাৰ্যসূচীৰে এনেদৰেই অনুষ্ঠিত হৈছে চণ্ডীযজ্ঞ। বিশ্ব শান্তিৰ বাবে অঞ্চলটোৰ মালৱালী আঞ্চলিক পূজা মন্দিৰৰ উদ্যোগত তথা উত্তৰ পশ্চিম যোৰহাটবাসীৰ সহযোগত আয়োজন কৰা উক্ত যজ্ঞত বুধবাৰে ধ্বজোত্তোলন কৰা হয়। সন্ধিয়া বন্তি প্ৰজ্বলনেৰে শুভাৰম্ভ হোৱা যজ্ঞৰ বৃহস্পতিবাৰে জল আহৰণ কৰা হয়। ভোগদৈ নদীত এনেদৰে জল আহৰণ কৰাৰ পাছতে পুৰোহিতৰ মন্ত্ৰ উচ্চাৰণেৰে প্ৰাৰ্থনা কৰা হয়। লগতে সকলোৰে মংগল তথা বিশ্ব শান্তিৰ বাবে চাকি বন্তি জ্বলোৱা হয়। এই যজ্ঞত যোৰহাটৰ লগতে বিভিন্ন প্ৰান্তৰ ৰাইজে অংশগ্ৰহণ কৰি মংগলৰ কামনা কৰে। প্ৰশান্ত গায়নৰ ৰিপৰ্ট, নিউজ নাও 24x7 যোৰহাট। আগবাঢ়িছো পৰৱৰ্তী বাতৰিলৈ। ডিব্ৰুগড়ৰ পৰা প্ৰেমিকাক পলুৱাই অনা লংকাৰ প্ৰেমিক বৰ্তমান ৰঙাঘৰৰ আলহী। গতিকে সাৱধান, প্ৰেম কৰক কিন্তু নভবা নিচিন্তাকৈ নহয়। হয়, প্ৰথমে মোবাইলত চিনাকি, তাৰপিছত মেছেজ। এইদৰে লংকাৰ এজন দুৰন্ত প্ৰেমিক দীপাংকৰ দেৰ সৈতে প্ৰেমত পৰিছিল ডিব্ৰুগড়ৰ এগৰাকী 14 বছৰীয়া কিশোৰী। পিছে প্ৰেমে নামানে হেনো বয়সৰ সীমা, প্ৰেমে মাথো বিচাৰে প্ৰেমৰ ঠিকনা। সেয়েহে বয়সৰ সীমা নামানি প্ৰেমত হাবুডুবু খাই লংকাৰ এইজন বলিয়া প্ৰেমিকে একেবাৰে ডিব্ৰুগড়ৰ পৰা পলুৱাই আনিলে কিশোৰীগৰাকীক। ভাবিছিল দুয়ো এক সুখৰ সংসাৰ গঢ় দি তুলিব। পিছে 20 দিন অতিক্ৰম কৰাৰ পিছত শনিবাৰে শনি লাগিল এইজন প্ৰেমিকৰ। কিশোৰীগৰাকী পৰিয়ালে ডিব্ৰুগড়ত ৰুজু কৰা অপহৰণৰ গোচৰৰ ভিত্তিত শনিবাৰে ডিব্ৰুগড় আৰক্ষীয়ে লংকাৰ আৰক্ষীৰ সহযোগত অভিযান চলাই লংকাৰ পাঞ্জাৱী বস্তিৰ পৰা যুৱকজনক আটক কৰাৰ লগতে 14 বছৰীয়া কিশোৰীগৰাকীক উদ্ধাৰ কৰিবলৈ সক্ষম হয়। যোৱা 10 তাৰিখে আমাৰ গাঁওপথাৰ এৰিয়া পৰা ডিব্ৰুগড় ঘৰত ছোৱালীকেইজনী কিডনেপ হৈছিলে। ছোৱালী বয়সটো 14 বছৰ, কালা পুষ্প বুলি। আমি অলপ অনুমান কৰি গম পালোঁ যে ল'ৰাটো আমাৰ লংকা হ'ব এৰিয়া। আমি ইয়াতে আহি আমাৰ লোকেল পুলিচ আৰু লোকেল মানুহ সহায় যাব আৰু আমি পাঞ্জাৱী বস্তি বুলি জেগাও লংকা তাৰপৰা আমি উদ্ধাৰ কৰা হৈছে। এতিয়া আমি তাক আমি লৈ যাম। দুটা দুটা আছাম ছোৱালীজনীৰ বয়স কিমান? ছোৱালীটোৰ বয়সটো এতিয়ালৈ ক্লাছ 9 পৰা বুলি কৈছে, 13-14 মানে। আৰু ল'ৰা বয়স? ল'ৰা বয়সটো এতিয়া একজেক্টলি কম নাপাব, 22। ল'ৰাজন নামটো? ল'ৰাটোৰ নামটো হ'ল দীপাংকৰ দে, বা ৰাতুলো মাতে তাক, উৰুফে ৰাতুল, উৰুফে ৰাতুল মাতে। কিমান দিন আপোনালোকে পিছতে আপোনালোকে ইয়াত আহি? আমি আজি ৰাতিপুৱা আহি পাইছোঁ। তাৰপিছত আমি আমি অনুসন্ধান কৰি অলপ লোকেশ্যন চাই গম পালোঁ যে এইটো আমাৰ লংকা কেতিয়াবা ডবকা দেখাই থাকে, কেতিয়াবা মানে লোকেশ্যন চেঞ্জ হৈ থাকে। প্ৰেমজনিত কিবা কাৰণ আছে? প্ৰেম এইটো এতিয়ালৈ আমি ষ্টেটমেণ্ট লোৱা নাই এতিয়ালৈ। আমি আৰু তদন্ত কৰিম কেনে কি হ'ল মানে বস্তু। কেছটো ছোৱালীক কিডনেপিং হৈছে বুলি দিছিলে। কিমান দিন হৈছে এতিয়া? যোৱা 10 তাৰিখে দিছিলে। এমাহ হ'বলৈ হৈছে? এমাহ হ'ব। আজি ইয়াত কিহৰ কাৰণে ধৰি আনিলো? কিহৰ কাৰণে ইয়াত ধৰি আনিলে পুলিচে? ক'ৰ পৰা আনিছিলা? ডিব্ৰুগড়। কিমান কিমান বয়স ছোৱালী? 15 বছৰ। কেতিয়া আনিছা? 20 দিন। তোমাৰ বয়স কিমান? মোৰ বয়স 21। কি নাম তোমাৰ? দীপাংকৰ দে। ডিব্ৰুগড়ৰ পৰা প্ৰেমিকাক পলুৱাই অনা লংকাৰ প্ৰেমিক এতিয়া ৰঙাঘৰৰ আলহী।
গতিকে সাবধান, প্ৰেম কৰক পিছে নভবা, নিশ্চিন্তা কৰি নহয়, দেখিছেই নহয়। লংকাৰ পৰা ৰাণা বৰাৰ ৰিপৰ্ট, নিউজ নাও 24/7, যোৰহাট। পৰৱৰ্তী বাতৰি। নাগৰিকত্ব সংশোধনী বিধেয়ক 2016ৰ বিৰোধিতাৰে কাকীত আঁচোৰ ৰাইজমেল। অসমৰ জাতীয় জীৱনৰ প্ৰতি ভাবুকি আনিব পৰা বিতৰ্কিত নাগৰিকত্ব সংশোধনী বিধেয়ক 2016 বাতিলৰ দাবীত সমগ্ৰ অসমৰ জাতীয় সংগঠন, বিভিন্ন ৰাজনৈতিক দল, কৰ্মচাৰী পৰিষদ, স্কুল কলেজৰ ছাত্ৰ ছাত্ৰীকে ধৰি অসম আৰু অসমক ভালপোৱা সকলো শ্ৰেণীৰ লোকে প্ৰতিবাদ কৰি অহাৰ সমান্তৰালকৈ কাকীত কাকী আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত ৰাইজৰ মেল অনুষ্ঠান অনুষ্ঠিত হয়। উক্ত কাৰ্যসূচীত আছো কমিৰ লগতে স্থানীয় শতাধিক লোকে অংশগ্ৰহণ কৰে। বাতিলৰ দাবীত আজি কাকী আঞ্চলিক ছাত্ৰ সন্থাই এখনি বিশাল ৰাইজমেল অনুষ্ঠিত কৰিছোঁ আৰু ইয়াতে অসম কাকীৰ বিভিন্ন অঞ্চলৰ বিভিন্ন ব্যক্তি আহি আমাৰ মাজত উপস্থিত হৈ বক্তব্য প্ৰদান কৰিছে আৰু নাগৰিকত্ব সংশোধনী বিধেয়কখন, এই জাতিধ্বংসী বিধেয়কখন অসমত তথা উত্তৰ পূৰ্বাঞ্চলত কোনো পক্ষেই হ'ব নালাগে বুলি তেওঁলোকে স্পষ্ট ভাষাৰে ইয়াত উত্থাপন কৰিছে আৰু অসম চৰকাৰ তথা কেন্দ্ৰীয় চৰকাৰ তেওঁলোকে ধিক্কাৰ প্ৰদান কৰিছে যে অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ ওপৰত এনে এখন জাতিধ্বংসী বিধেয়ক জাপি দিব বিচৰাত, যে আমি ৰাইজমেলক জৰিয়তে ৰাইজক এটা কথাই স্পষ্ট জনাব বিচাৰিছোঁ যে এই জাতিধ্বংসী বিধেয়কখন অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ বাবে ভাষা, সাহিত্য, সংস্কৃতিৰ ক্ষেত্ৰত ইমান ভয়াৱহতা আছে, সেই বিষয়ে আমি ৰাইজৰ লগত অৱগত কৰিছোঁ আৰু এই যিটো কথা যে বাংলাদেশৰ পৰা অবৈধ বাংলাদেশী অসমত জাপি দি অসমীয়া খিলঞ্জীয়াৰ অস্তিত্ব ৰক্ষাৰ কথা যিটো কৈ আছে অসম চৰকাৰ তথা অসম চৰকাৰে, সেই কথাটো যে অসমীয়া ভাষা, সাহিত্য, সংস্কৃতিৰ প্ৰতি ভয়াৱহতা আহিব সেইটো স্পষ্ট, কাৰণ তাৰ উদাহৰণস্বৰূপে ত্ৰিপুৰা আমাৰ চকুৰ আগত জল জল পটপটকৈ স্পষ্টভাৱে প্ৰকাশ পাই আছে। এই বিধেয়কখন আইনত পৰিণত হ'লে আমাৰ কিনো সমস্যা হ'ব? বিপৰীতে এই বিধেয়কখন আইনত পৰিণত হ'লে লংকাৰ পৰা ৰাণা বৰাৰ ৰিপৰ্ট, নিউজ নাও 24/7, যোৰহাট। বাতৰি শেষ হোৱাৰ আগতে জানি লওঁচোন আহক আজিৰ দিনটোৰ বতৰৰ বতৰা। আজিৰ দিনটোৰ সৰ্বোচ্চ তাপমাত্ৰা আছিল 27 ডিগ্ৰী চেলচিয়াছ আৰু সৰ্বনিম্ন 14 ডিগ্ৰী চেলচিয়াছ। ইয়াৰ লগতে বতৰ ফৰকাল হৈ থাকিব। নিউজ নাওৰ বাতৰিত আজিলৈ ইমানেই। বিভিন্ন বাতৰি আৰু অনুষ্ঠানৰ বাবে চাই থাকিব নিউজ নাও 24/7। ধন্যবাদ।